কিম তেতিয়ালৈকে বিজেপিতে ভোট দিম জিমানে জি নহলেও মোৰ লগতে মোৰ পৰিয়ালেও গোটেই জীৱন জুৰি বিজেপিকে ভোট দিম এই মন্তব্য কৰিছে এগৰাকী ভোটারে বিধায়ক শেৰমান আলীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি এগৰাকী ভোটারৰ এই মন্তব্য বিধায়ক শেৰমান আলীয়ে চিনি নাপায় সেই সকল ভোটারক যিসকল ভোটারে 10 বছৰ দিন শেৰমান আলীৰ বাবে কাম কৰিলে শেৰমান আলীৰ ওচৰত যেতিয়া তেওঁলোকে নিজৰ অভাব অভিযোগ দাঙি ধৰিবলৈ যায় তেতিয়া চিনি নাপাও বুলি মন্তব্য কৰে যাৰ বাবে এতিয়া ক্ষোভ প্ৰকাশ বিধায়ক শেৰমানৰ বিৰুদ্ধে এতিয়া সমষ্টিবাসীৰ ক্ষোভ আমাৰ দুখৰ সময়ত বিধায়কৰ খবৰ নাই দুখৰ সময়তে বিধায়ক শেৰমান আলীয়ে চিনি নাপায় বুলি সমষ্টিবাসীয়ে এতিয়া ক্ষোভ প্ৰকাশ কৰিছে গৰা শহৰীয়াত শ শ লোক ধ্বংস হৈ গৈছিল কিন্তু বিধায়কৰ খবৰ নাই এনেদৰে এতিয়া সমষ্টিবাসীৰ ক্ষোভ আমাৰ ঘৰ দুৱাৰ গৰা খহনীয়াত উটি গ'ল তাৰ পাছতো বিধায়ক উপস্থিত নহ'ল শেৰমান আলীৰ বাবে 10 বছৰ দিন কাম কৰিছোঁ এই মন্তব্য কৰিছে এগৰাকী ভোটারে কিন্তু শেৰমান আলীয়ে আজি আমাক চিনি নাপায় বিধায়ক শেৰমান আলীয়ে ভোটারক চিনিয়ে নাপায় বুলি ক্ষোভ প্রকাশ কৰিছে এগৰাকী সমষ্টিবাসীয়ে শেৰমানৰ ওচৰলৈ মই গৈছিলোঁ কিন্তু মোক চিনি নাপালে অভাব অভিযোগ লৈ গৈছিলে সেই ভোটারগৰাকীয়ে কিন্তু তেওঁ চিনি নাপালো নেপায় বুলি মন্তব্য কৰিছে মইনবৰী ধ্বংস হোৱাৰ পাছত আহিব নেকি শেৰমান শেৰমান আলী কেতিয়া আহিব সমষ্টিবাসীৰ দুখ দুৰ্দশা খবৰ ল'বলৈ একেটা আধাৰশিলাকে চাৰিবাৰকৈ স্থাপন কৰিছে চাৰিবাৰকৈ মুকলি কৰিছে এটা আধাৰশিলা কিন্তু আজিলৈকে এটাও শিলগুটি নপৰিল বুলি মন্তব্য কৰিছে এতিয়া সমষ্টিবাসীয়ে চৌবিশত শেৰমান আলীক প্ৰত্যুত্তৰ দিব জনতাই শেৰমান আলীক এতিয়া এনেদৰে প্ৰত্যুত্তৰ দিব চৌবিশত মোৰ ব্যক্তিগত ভোট কোনেও নিব নোৱাৰে শেৰমান আলী আব্দুল খালেক বদৰুদ্দিন আজমলক তীব্ৰ সমালোচনা এজন লোকৰ শেৰমান আলীৰ সমষ্টিৰ ভোটাৰৰ এই মন্তব্য বিজেপিক ভোট দিম বুলি এতিয়া মুক্ত ঘোষণা কৰিছে এগৰাকী ব্যক্তিয়ে যি কৰিলেও মোৰ পৰিয়ালৰ সকলোৱে বিজেপিক ভোট দিম এই মন্তব্য কৰিছে এতিয়া জীয়াই থকা পৰ্যন্ত সিহঁতক ভোট নিদিওঁ অৰ্থাৎ শেৰমান আলী বদৰুদ্দিন আজমল আৰু আব্দুল খালেকক ভোট নিদিয়ে বিধায়ক শেৰমান আলীৰ বিৰুদ্ধে এতিয়া সমষ্টিবাসীৰ ক্ষোভ ইটোৰ পাছত সিটো ক্ষোভ প্ৰকাশ কৰিছে সমষ্টিবাসীয়ে শেৰমান আলীৰ বিধায়ক শেৰমান আলীৰ সমষ্টিৰ এতিয়া ক্ষোভ বিধায়ক শেৰমান আলীৰ বিৰুদ্ধে কেৱল বিধায়ক শেৰমান আলীৰ বিৰুদ্ধে ক্ষোভ নহয় বদৰুদ্দিন আজমল আৰু আব্দুল খালেকৰ বিৰুদ্ধেও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে মইনবৰী সমষ্টি বছৰ বছৰ ধৰি গৰা খহনীয়াত সৰ্বচন্ত হৈ পৰিছে সৰ্বহাৰা হৈ পৰিছে মইনবৰী সমষ্টি মইনবৰী সমষ্টিত কিন্তু আজিলৈকে শাসনৰ ফুলজাৰি মৰা এইসকল বিধায়ক শেৰমান আলী আব্দুল খালেক বদৰুদ্দিন আজমল আজিলৈকে সেই স্থানত উপস্থিত হোৱা নাই গৰা খহনীয়াত সৰ্বচন্ত হোৱা এইসকল লোকৰ দুখ দুৰ্দশাৰ খবৰ ল'বলৈ সময় নাই এইসকল বিধায়কৰ কেৱল মাত্ৰ অস্থায়ী ৰভাতলত তেওঁলোকে ডিঙিৰ সিৰ ফুলাই ভাষণ দিওঁতেই সময় যায় নিৰ্বাচনৰ আগত ধুমুহাৰ দৰে আহে জনতাক বিভিন্ন প্ৰলোভন দি আঁতৰি যায় এনেদৰে এতিয়া সমষ্টিবাসীয়ে ক্ষোভ প্ৰকাশ কৰিছে বিধায়ক শেৰমান আলীৰ বিৰুদ্ধে বিধায়ক শেৰমান আলীক সঠিক প্ৰত্যুত্তৰ দিম বুলি কৈছে 2024ত সঠিক প্ৰত্যুত্তৰ ল'বলৈ সাজু হৈ থাকক এইবাৰ বিধায়ক শেৰমান আলী বিধায়ক শেৰমান আলীৰ বাবে 10 বছৰ ধৰি মইনবৰী সমষ্টিৰ এইসকল লোকে কাম কৰি আহিছিল নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰাৰ পৰা আৰম্ভ কৰি যিমানখিনি এগৰাকী বিধায়কক জিকাবৰ বাবে যিমানখিনি কৰিব লাগে জনতাই নিজৰ বহুমূলীয়া ভোটদানৰ পৰা আৰম্ভ কৰি সকলোখিনি কৰি দিছিল বিধায়ক শেৰমান আলীৰ বাবে কিন্তু বিধায়ক শেৰমান আলীয়ে সেইখিনি মানুহকে চিনি নাপালে যিখিনি মানুহে নিৰ্বাচনী প্ৰচাৰত শেৰমান আলীৰ বাবে 10 বছৰ দিন কাম কৰিলে শেৰমান আলীয়ে তেওঁলোকৰ বাবে ভাল কাম কৰিব বুলি তেওঁলোকে আশা কৰি বিধায়ক শেৰমান আলীক 10 বছৰ দিন সহযোগ কৰিলে কিন্তু বিধায়ক শেৰমান আলীয়ে চিনি নাপালে অভাৱ অভিযোগ লৈ শেৰমান আলীৰ কাষলৈ গৈছিল এইসকল সমষ্টিবাসী কিন্তু শেৰমান আলীয়ে তেওঁলোকক চিনিয়ে নাপাওঁ বুলি ক'লে যি এই মন্তব্য কৰিলে শেৰমান আলীয়ে সেই মন্তব্যৰ এতিয়া ক্ষোভ প্ৰকাশ কৰি এনেদৰে সমষ্টিবাসীয়ে ক্ষোভ প্ৰকাশ কৰিছে যাৰ বাবে এতিয়া যি নহ'লেও পৰৱৰ্তী যিমান বছৰ তেওঁলোক জীয়াই থাকিব তেওঁলোকৰ জীৱন যিমান দিনীয়া হ'ব সিমান দিনলৈকে তেওঁলোকে কেৱল বিজেপিকে ভোট দিব তেওঁলোকৰ সেই বহুমূলীয়া ভোট ভোটাধিকাৰ যি অধিকাৰ আছে ভোটৰ অধিকাৰ আছে সেই মৌলিক অধিকাৰ তেওঁলোকৰ পৰা কোনেও কাঢ়ি নিব নোৱাৰিব বুলি এতিয়া হুংকাৰ প্ৰদান কৰিছে আৰু সঠিক প্ৰত্যুত্তৰ জনতাৰ সঠিক প্ৰত্যুত্তৰ ল'বলৈ এতিয়া সাজু থাকিবলৈ হুংকাৰ প্ৰদান কৰিছে এগৰাকী মইনবৰী সমষ্টিৰ বাসিন্দাই মইনবৰী সমষ্টিৰ এগৰাকী বাসিন্দাই এতিয়া উল্লেখ কৰিছে 2024ত সঠিক প্ৰত্যুত্তৰ দিব শেৰমান আলীক শেৰমান আলীয়ে এতিয়া জনতাৰ প্ৰত্যুত্তৰ ল'বলৈ সাজু থাকক 2024ত তেওঁৰ লগতে তেওঁৰ গোটেই পৰিয়ালটোৱে এতিয়া কেৱল বিজেপিকে ভোট দিম বুলি উল্লেখ কৰিছে কোনো গুৰুত্ব নাই ইয়াৰ চৰকাৰৰ পৰা আজিলৈকে কোনো গুৰুত্ব নাই ইয়াৰ আগত আপোনালোকে জানে দুই তিনিবাৰ আন্দোলন কৰিলোঁ আমি
আমার লোকেল এমএলএ আজি লৈকে আমার মইনবুরিত আহি পোৱা নাই আর ইয়ার পালি পালি নেতা বিলাক কই আছে যে হি কাম লৈ ডাইরেক্ট মইনবুরিত আহিব অথচ হাজার হাজার ফেমিলি ডঙ হৈ যায় আছে এমএলএ আজি লৈকে খবরই নাই আজমল সাহেব আইছিল তাকেই কই গেল আমিন ধরি গুছি গেল আমিন এটা ধরি গুছি গেল আজি লৈকে হি আজমল সাহেব একো অনুদান বা কোনো গড়া খয় না বাবদে এটা টকাও দি যোৱা নাই তারপর আরো এক রশি দুই রশি মান ভাঙ্গি ভিতরে ফেলা আছে কোনো কামত আহা নাই নাই তৎকালীন মানে এমপি সাহেবর 15 লাখ টাকা দিছে শুনি আছো রাইজের মাজত কোন ধরনের সেই 1 লাখ 15 লাখ টাকার কোনো ধরনের কাম হওয়া নাই নাই একো বিধায়ক তো আজিলৈকে আহাই নাই আহাই নাই এ নাজানো বিধায়ক অযোগ্য অযোগ্য এম এল এ যোগ্য এম এল এ হলে কাম কামটো ডাঙৰ কথা নহয় চৰকাৰে পইচা দিলেহে কাম কৰিব কিন্তু বিধায়ক বিধায়ক স্যার আমাৰ ওচৰত থাকিব লাগিছিল আমাৰ দুখত থাকিব লাগিছিল কামটো ডাঙৰ কথা নহয় কাম নহ'ব পাৰে আমাৰ দুখত সমভাগী হ'ব লাগিছিল শ্বেৰমান চাহেব কিন্তু বৰ্তমান মানে আহিব মই শ্বেৰমান চাহাবৰ হৈ মই কণ্টিনিউ 10 বছৰ কাম কৰিছোঁ মই প্ৰজেক্ট চলাইছোঁ শ্বেৰমান চাহাবৰ মুজাম্মেল হক মই নিজৰ শ্বেৰমানৰ প্ৰজেক্ট চলাইছোঁ আৰু এই শ্বেৰমান স্যার মোক চিনি নাপায় সেই শ্বেৰমানৰ ওচৰত মই কৈছিলোঁ মোক চিনি নাপায় গতিকে অযোগ্য মানুহে কয় কৰ্মপটু কৰ্মপটু নহয় কামটো ডাঙৰ কথা নহয় শ্বেৰমান আজি মইনবুৰিত আহিব লাগিছিল গোটেইকেইটা শ্বেৰমানৰ মানুহ দুখত সঁহাৰি দিব লাগিছিল নাই আজিলৈকে অহা নাই এই পালি নেতাবিলাক কৈ থাকে কাম লৈ আহিব কাম লৈ আহিব মইনবুৰি ডঙ হোৱাৰ পিছত কাম লৈ আহিব হে এতিয়া ক'ত থাকিম আৰু ৰাস্তাৰ কাষতে অলপ ঠাই পাইছোঁ তাতে ঘৰ দুৱাৰ বান্ধি থাকিম এইজন শ্বেৰমান এম এল এ চাৰিবাৰ কৈ আধাৰ ইলে স্থাপন কৰিছে চাৰিবাৰ কৈ আধাৰ ইলে স্থাপন কৰিছে আনক শ্বেৰমানক মই হাজাৰ হাজাৰ মানুহ ওলাই চাৰিবাৰ কৰি আধাৰ ইলা কৰিছে এইজন শ্বেৰমান হয় নদীবাৰ কাৰণে সেইবিলাক আধাৰ ইলে ভাঙি আমি থৈ দিছোঁ প্ৰমাণো দি দিম আপোনালোকক চাৰিবাৰ আধাৰ ইলা কৰিছে নাই এটা হিলো নাই একো নহয় আজিলৈকে নহয় বাঁহৰ কাম দিছিল হায়েষ্ট মবিতুল দা জানে সাংবাদিক লোক গোটেই বাঁহৰ কাম আছিল দিছিল হায়েষ্ট এক মাহ দেড় মাহ তেতিয়াতো নদী গড়া খোৱাই নাই তেতিয়াতো নদীৰ গড়া খোৱাই নাই সেই সময়ত বাঁহৰ কাম দিছে যি সময়ত গড়া খোৱাই নাই সেই সময়ত কাম দিয়া নাই ৰাজনৈতিক মুনাফাৰ কাৰণে কৰিছিল শ্বেৰমান চাহেব হ্যাঁ মুনাফা হৈ গৈছে তাৰ না না আহিব এতিয়া মুনাফা তাকো আমি দি দিম আল্লাহ বচাই ৰাখিলে তাকো মুনাফা আমি দি দিম এইবাৰ আমার অধিকারটু শ্বেৰমানে তো চিঙিব নোৱাৰে না মোৰ যেটো ব্যক্তিগত ভোট আছে শ্বেৰমানে তো চিঙিব নোৱাৰে খালেকো চিঙিব নোৱাৰে আজমল সাহেবও চিঙিব নোৱাৰে পাৰিলে বিজেপি কৰিম বিজেপিক ভোট দিম তথাপি ইহঁতক বন্ধ নেতাহঁতক ভোট নিদিওঁ বিজেপি আমাৰ খোলা কাটিলেও বিজেপিক ভোট দিম মই আপোনালোকে মিডিয়াত প্ৰচাৰ কৰি দিয়ক মই একবাৰ ডাক্তৰৰ ল'ৰা মোৰ খান্দাৰ গোটেইকেইটা বিজেপিক ভোট দি দিম তথাপি এই বন্ধ নেতাহঁতক ভোট নিদিওঁ মই যি এটা নিদিওঁ চৰকাৰক কি জনাম চৰকাৰক জনাইছোঁ আমাৰ বিজেপি গভৰ্ণমেণ্ট চৰকাৰক জনাইছোঁ আমাৰ জিঅ' বেগ দিছিল আশা কৰিছোঁ যাতে বিজেপি চৰকাৰে আকৌ যেনেকৈ হওক আমাক নদীটো আমাৰ ঘৰ দুৱাৰ ভাঙিছে বেলেগ কথা আৰু যিমানখিনি আছে এইখিনি যাতে গভৰ্ণমেণ্টে চৰকাৰে ৰক্ষণাবেক্ষণ কৰে তাৰ বাবে মই চৰকাৰক কাকতি বিনীত কৰিছোঁ যাতে আমাৰ এইখিনি ঠাই মইনবুৰি যিখিনি আছে এইখিনি যাতে ৰক্ষা কৰি দিয়ে এইখিনিও